फटो नुतुल दादा मोर केरियार बर्बाद हो जा मानुहे मोक काम निदिया हब बेया काम करिसे बुली खुनिले कोने काम दिब मोक बेया काम करि आजि इनाय बिनाय कान्दिसे रब ए आमी खुआ कथा नहय कोने कइसे खुनिल फटो माइले कि हब केया बबा हबनि আজি তার বর দুঃখ লাগিছে ভবিষ্যতের চিন্তাত মুখ লুকাবলগা অবস্থা হয়েছে চিন্তা হয়েছে তার কেরিয়ারের কারণে চিন্তা হয়েছে তার ভবিষ্যতের কারণে কিন্তু আজি সি অনুতপ্ত কান্দিছে হাত জোড় করেছে লগতে কইছে মুখ ফটো নুতুলিব এই যে লোকজন দেখিছে এও এলা পেচা ব্যক্তি নহয় এও হৈছে এজন চোৰ যোৰহাটত ৰাইজৰ হাতত কৰায়ত্ব এটা অভিজাত চোৰ দুপৰীয়া প্ৰায় 1 বজাত যোৰহাট সদৰ আৰক্ষী থানাৰ পিছফালে প্ৰায় 150 মিটাৰ দূৰত এটা চৰকাৰী পৰিত্যক্ত আৱাসগৃহত ৰদ চোৰ কৰিবলৈ সোমাইছিল 2 চোৰ পিছে ভাগ্য বেয়া আছিল চোৰৰ আজি রদ কাটি থাকতেই রাইজে করায়ত্ব করিলে গাসিমুদ্দিন নামৰ চোৰটো আৰক্ষী আহিল তেনেতে উপস্থিত হল টাইম এইজৰ সাংবাদিক কেমেৰা দেখি চোৰৰ বিননি ফটো মাৰিলে কি হব কেয়া বৰবাদ হব নি আহিছিল দুয়োটা চোৰ একেলগে চোৰ কৰিবলৈ কিন্তু ধৃত চোৰৰ কান্দোন লগৰজন ইয়াকে ক'ৰবাত লুকাই আছে লগৰ নামটো কি মচিন মচিন কি লিখা আৰু চোৰ কৰিবি নাই শুনাই কি কৈছিলি আজি বা বিচাৰিবি নাই যোৰহাটৰ পৰা জিন্টু দেউধাই ফুকনৰ ৰিপৰ্ট টাইমিং।